আমার কারণ আমার পকেট মারা বন্ধ করক, দুখীয়া মানুষের তেজ উহি খাবলে দিয়া নহব, রাইজের তেজ উহি খাবলে দিয়া নহব, স্মার্ট মিটার বন্ধ হব লাগিব। চাওক, স্মার্ট মিটাৰক লৈ সমগ্ৰ ৰাজ্যৰ লগতে আমি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতৃত্বত আজি তিতাবৰ মহকুমা সমিতিয়ে তিতাবৰৰ যি এ পি ডি চি এলৰ উপসংমণ্ডলৰ কাৰ্যালয় তাত আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। আজি তিতাবৰ বিভিন্ন প্ৰান্তৰ আমাৰ বিশেষকৈ কৃষিজীৱী গ্ৰামাঞ্চলৰ ৰাইজ, গাঁৱৰ ৰাইজ, চাহ বাগিচাৰ ৰাইজ, মধ্যবিত্ত ৰাইজ, সকলো শ্ৰেণীৰ ৰাইজ ওলাই আহিছে। আমাৰ এটাই কথা যে স্মাৰ্ট মিটাৰ হৈছে স্মাৰ্ট ডকাইত। স্মাৰ্ট মিটাৰৰ জৰিয়তে আমাৰ সাধাৰণ ঘৰুৱা গ্ৰাহকসকলৰ পকেট মাৰিছে বিজেপি চৰকাৰে। স্মাৰ্ট মিটাৰৰ জৰিয়তে সাধাৰণ মানুহৰ ওপৰত এ পি ডি চি এলে লুণ্ঠন ৰাজ চলাইছে। স্মাৰ্ট মিটাৰৰ জৰিয়তে শক্তি বিভাগ, নন্দিতা গাৰ্লুচাৰ শক্তি বিভাগে আমাক স্মাৰ্ট ডকাইতি কৰিছে। আমাক কোনো বিজ্ঞানী, কোনো ইঞ্জিনিয়াৰ, কোনো ডাঙৰ মানুহ হ'ব নালাগে। আমাৰ গাঁৱৰ মানুহৰ চকুৰ সন্মুখত দুখন ছবি আঁকি দিলে। ডিজিটেল মিটাৰ বা মেনুৱেল মিটাৰ থাকোঁতে যিবিলাক মানুহে পাঁচটা বা দহটা লাইট লগাইছিলে, দুখন চিলিং ফেন লগাইছিলে, কেতিয়াবা অকণমান মটৰ লগাইছিলে, খুব বেছি এটা ফ্ৰিজ লগাইছিলে, তেওঁলোকৰ 180 টকাৰ পৰা খুব বেছি গৰমৰ দিনত 350 টকালৈকে বিল উঠিছিলে। সেই মানুহবিলাকৰ স্মাৰ্ট মিটাৰ লগাই দিয়াৰ পিছত স্মাৰ্ট মিটাৰৰ জৰিয়তে এতিয়া 2000ৰ পৰা 5000, কাৰোবাৰতো 15-20 হাজাৰ পৰ্যন্ত একেবিলাক ঘৰুৱা গ্ৰাহকৰ ঘৰত বিল আহিছে। গতিকে এই কথা বতৰাবিলাকে সাংঘাতিক ধৰণে আমাক ক্ষোভিত কৰি ৰাখিছে। যিকোনো মুহূৰ্ততে আমাৰ কাৰেণ্ট কাটি দিয়া হয়, যিকোনো মুহূৰ্ততে তেওঁলোকে 400 টকা ফাইন লগায়, দিন নাই ৰাতি নাই কথা নাই। যিবিলাক তেওঁলোকৰ ক্ৰাইটেৰিয়া এইবিলাক আমি না বুজি পাওঁ, না ডায়েগ্ৰামবিলাক বুজি পায়, না তেওঁলোকে জনসাধাৰণৰ, সাধাৰণ গ্ৰাহকক বুজি পোৱাকৈ তেওঁলোকে যে সৰলীকৰণ কৰিছে, এইবিলাক একো নকৰে। খালি তেওঁলোকৰ কেৱল লুণ্ঠন, এই অফিচলৈ আহিলে কোনো সুদুত্তৰ নাপায়। মুখ্যমন্ত্ৰীগৰাকীয়ে যোনেই প্ৰশ্ন কৰে তেওঁৰ ঘৰত 2টা মিটাৰ লগাই দিম বুলি কয়, সেইগৰাকী মুখ্যমন্ত্ৰীয়ে অথচ ওলোটাকে তেওঁলোকে স্বীকাৰ কৰিছে যে যিটো মিটাৰ বেয়া বুলি তেওঁলোকে মেনুৱেল মিটাৰ আঁতৰাই দিছিলে, এতিয়া আকৌ স্মাৰ্ট মিটাৰ গুণাগুণ পৰীক্ষা কৰিবলৈ সেই মিটাৰটোকে তেওঁলোকে ব্যৱহাৰ কৰিছে। তাৰ পৰা কথাটো স্পষ্ট যে তেওঁলোকেই স্বীকাৰ কৰিছে যে আগৰ মিটাৰটোৱে ভাল আছিলে, এতিয়া মিটাৰটো বেয়া। তাৰ দ্বিতীয়তে আপোনালোকে জানে গেজেট নটিফিকেশ্যনত স্পষ্টকৈ লিখিছে, এই নটিফিকেশ্যনখনত স্পষ্টকৈ লিখি দিছে যে অল গভৰ্ণমেণ্ট অফিচ ব্লক লেভেল এণ্ড এবভ এণ্ড ইণ্ডাষ্ট্ৰিয়েল এণ্ড কমাৰ্চিয়েল কনজিউমাৰ শ্বেল বি মিটাৰ উইথ স্মাৰ্ট মিটাৰ উইথ প্ৰি পে'মেণ্ট মোড বাই ডিচেম্বৰ 2023। কিন্তু অসমৰ 90% চৰকাৰী অফিচত এতিয়া স্মাৰ্ট মিটাৰ নাই। যি স্মাৰ্ট মিটাৰ ডিচেম্বৰ 2023ৰ ভিতৰত চৰকাৰী অফিচ, ডাঙৰ ডাঙৰ বাগান, ডাঙৰ ডাঙৰ মিলত লগাবলৈ আহিছিলে, ডাঙৰ ডাঙৰ মলত লগাবলৈ আহিছিলে, গোটেই অসমত আমি পৰীক্ষা কৰিছোঁ, 90% মানুহৰ এতিয়া ডাঙৰ ডাঙৰ বাগানবিলাকত স্মাৰ্ট মিটাৰ নাই, প্ৰিপেইড মোডত নাই। তেওঁলোকক আগতীয়াকৈ কাৰেণ্ট দি গোটেই মাহ বেপাৰ কৰি পিছত দিবৰ কাৰণে সুবিধা কৰি দিছে। কিন্তু গাঁৱৰ হাজিৰা কৰা বি পি এল অৰুণোদয় পোৱা মানুহ, 1250 টকা অৰুণোদয় পোৱা মানুহক 3000 টকা আগতীয়াকৈ বিল লৈ লৈছে, 250 টকা বৃদ্ধ পেঞ্চন পোৱা মানুহক 4000-5000 টকা বিল দিছে। ইয়াক কেনেকুৱা ৰাইজৰ চৰকাৰ, কেনেকুৱা জাতি মাটি ভেটিৰ চৰকাৰ, সকলো ৰাইজ আছে আপোনালোকে সোধক। এইবিলাক মানুহটো সকলো মানুহে এসময়ত বিজেপিক ছাপৰ্ট কৰিছিলে, সকলো মানুহে অৰুণোদয় লৈছে, সকলো মানুহে আকৌ এবাৰ মোদী চৰকাৰ বুলি কৈছিলে। কিন্তু সেই মানুহবিলাকে এতিয়া ভোট দি জিকোৱাৰ পিছত তেওঁলোকে এনেকুৱা ধৰণৰ লুণ্ঠন ৰাজ চলাইছে। যেতিয়া আমি প্ৰশ্ন কৰিবলৈ যাওঁ তেওঁলোকে উল্টাই আমাক কয় যে নাই ঠিকে আছে, মানুহবিলাক চুৰ, মানুহবিলাকে কাৰেণ্ট মিছইউজ কৰিছে। গতিকে এই গোটেই কথাটো আমি সম্পূৰ্ণৰূপে বিৰোধিতা কৰিছোঁ, আৰু কোনো কাৰণত আমি বৰ্ধিত হাৰত বিদ্যুতৰ মাচুল আমি মানি নলওঁ। আজি এ পি ডি চি এল তিতাবৰ সংমণ্ডলক আমি 15 দিনৰ সময় বান্ধি দিছোঁ। যিবিলাক মিটাৰ ইতিমধ্যে লগোৱা হ'ল সেই মিটাৰবিলাক খুলি তেওঁলোকে পুৰণা মিটাৰ লগাই দিয়ক, নহ'লে স্মাৰ্ট মিটাৰটোকে প্ৰিপেইড আৰু পোষ্টপেইড 2টা মোড আছে, পোষ্টপেইড মোড কৰি দিয়ক, নতুবা আগৰ মিটাৰটো আমাক ঘূৰাই দিয়ক। যিটো মিটাৰক লৈ মানুহৰ ছেটিছফেকশ্যন আছে আৰু যিটো মিটাৰক লৈ অসন্তুষ্টি আছে, তেজ উহি খাইছে, সেই মিটাৰটো হলকাই দিয়ক, নহ'লে ৰাইজে হলকাই পেলাব। তেতিয়া আমাৰ ভাড়া দেখুৱাই লাভ নাই, তেতিয়া পাব্লিক প্ৰপাৰ্টি ডেমেজ কৰা বুলি কৈ লাভ নাই, ৰাইজে নিজেই খুলি অফিচত মিটাৰ দলিয়াই দিব। কিয় দলিয়াই নিদিব? ৰাণুৱা তেজ উহি খোৱা বস্তু এটা মোৰ ওপৰত কিয় লগাই থাকিব? আমি ভোট দিছোঁ, কালি পৰহিলৈকে বিদ্যুৎ সেৱা আছিলে, ছাৰ্ভিচ আছিলে, এতিয়া বজাৰৰ হাতত মেলি দিছে। এতিয়া আদানীয়ে ঠিক কৰিব আমাৰ বিল কিমান আহিব, এতিয়া জেনাছে ঠিক কৰিব আমাৰ বিল কিমান আহিব, ইয়াত এ পি ডি চি এলৰ মানুহ ভোজ খাই বহি থাকিব, নন্দিতা গাৰ্লুচা শুই থাকিব, টোপনি যাব, হিমন্ত বিশ্ব শৰ্মাই নিজৰ সাম্প্ৰদায়িক ৰাজনীতি কৰি থাকিব, আমাৰ মাজত হিন্দু মুছলমানক কাজিয়া লগাই থাকিব, আমাৰ মাজত বিজেপি কংগ্ৰেছ কাজিয়া লগাব, তেওঁৰ পত্নীয়ে বিঘাই বিঘাই মাটি কিনিব, আমাৰ মানুহক তেওঁলোকে লুটন দিব, এইটো কেতিয়াও নহ'ব। এইটো স্পষ্ট কথা, এই মিটাৰ খুলি পেলাওক, আমাক পুৰণা মিটাৰ দিয়ক, আৰু নতুনকৈ যাতে এটাও মিটাৰ তেওঁলোকে স্মাৰ্ট মিটাৰ নলগায়, সেই কথাটো আমি সকীয়াই দিবলৈ আজি আছোঁ।